ভালুকৰ হাঙিত পৰিণত গুৱাহাটীৰ চাৰিখনকৈ বৃহৎ পানী যোগান আঁচনি ডেডলাইনৰ পিছত ডেডলাইন কিন্তু সমাপ্ত নহ'ল আজিলৈকে কাম 2013-14 বৰ্ষত আৰম্ভ কৰা দক্ষিণ মধ্য পানী যোগান আঁচনিৰ কাম শেষ নহ'ল আজিকোপতি যাৰ ফল ভুগিছে আঁচনিখনৰ জৰিয়তে খোৱা পানীৰ সুবিধা লাভ কৰিবলগীয়া ৰাইজে কিছু পৰিমাণে পানী যোগান ধৰিছে যদিও বহুত ঠাইত এতিয়াও এই আঁচনিৰ জৰিয়তে ধৰিব পৰা নাই খোৱা পানীৰ যোগান আধৰুৱা হৈ ৰোৱা এই আঁচনিক নিৰ্বাচনী ইছ্যু কৰি ৰাইজৰ মাজত প্ৰচাৰ চলাইছে শাসক বিৰোধীয়ে কাম আধৰুৱা হোৱাত চৰকাৰক সমালোচনা কৰিছে বিৰোধীয়ে একেদৰে শাসক পক্ষেও দিছে নতুন নতুন প্ৰতিশ্ৰুতি কেনেকৈ বিৰোধীৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰ আৰু গুৱাহাটী লোকসভা সমষ্টিৰ শাসক পক্ষৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিয়ে এইসমূহ বিষয়ক লৈ এতিয়া নিৰ্বাচনী প্ৰচাৰ চলাইছে কেনেকৈ কোনোবাই সমালোচনা কৰিছে কেনেকৈ কোনোবাই আকৌ এবাৰ ৰাইজক নতুন আশ্বাস দিছে আমি আপোনালোকক দেখুৱাই লওঁ গতিকে পানী প্ৰাণীৰ প্ৰাণ যেতিয়া পানী যেতিয়া মানুহে দিব নোৱাৰা চৰকাৰখনে আৰু ল'ৰা ছোৱালীক কি বাকী ভৱিষ্যত দেখুৱাব কংগ্ৰেছৰ দিনত যিকেইটা ডাঙৰ ডাঙৰ প্ৰকল্প অনা হৈছিলে 80% কাম কমপ্লিট হৈছিলে 20% কাম তেওঁলোকে 7 বছৰত কমপ্লিট কৰিব নোৱাৰা চৰকাৰখনে নচুৱাব পাৰিব থাল বাতি বজাব পাৰিব টৰ্চ লাইট জ্বলাই পেলাই ক'ভিড খেলাৰ তেনেকুৱা বেড প্ৰেক্টিচ কৰাব পাৰিব কিন্তু তেওঁলোকে এইবিলাকৰ যিটো চলিউশ্যন আনিব নোৱাৰে এওঁলোক হৈছে প্ৰব্লেম ক্ৰিয়েটৰ কংগ্ৰেছ হৈছে চলিউশ্যন দিয়া পাৰ্টি এতিয়া মই কৈছোঁ যদি মই জীয়াই জয়ী হৈ আহোঁ চলিউশ্যনত মাথা মাৰিম আমাৰ নাম যেতিয়া ঘোষণা হৈছে আমি মুখ্যমন্ত্ৰী মহোদয় আৰু আমাৰ কনচাৰ্ণ মিনিষ্টাৰ মিনিষ্টাৰৰ লগত আমি এই কথাক লৈ এই বিষয়সমূহ লৈ পেলাই কথা পাতিছোঁ কাৰণ আমি জানোৱেই যেতিয়া আমি ৰাইজৰ মাজলৈ যাম এনেধৰণৰ প্ৰশ্নসমূহ উত্থাপন হ'ব গতিকে আমাৰ মন্ত্ৰী মহোদয়ে আমাক সম্পূৰ্ণ আশ্বাস দিছে যে 24 চনৰ ভিতৰত গুৱাহাটীবাসী ৰাইজে বিশুদ্ধ খোৱা পানী খাবলৈ পাবলৈ সক্ষম হ'ব এয়া দুয়োগৰাকী প্ৰাৰ্থীৰ মন্তব্য আমি আপোনালোকক শুনোৱালোঁ প্ৰকৃততে এই পানী যোগান আঁচনিৰ কাম কি পৰ্যন্ত আগবাঢ়িছে বা কি পৰ্যায়ত আছে সেয়া জানিবলৈ আমি সাংবাদিক চিন্তুমণি শইকীয়াৰ কাষলৈকে আপোনালোকক লাইভত লৈ গৈছোঁ চিন্তুমণি প্ৰতিশ্ৰুতি বহুত হ'ল শাসক পক্ষৰ আশ্বাস বহুত হ'ল কিন্তু কাৰ্যক্ষেত্ৰত সেই আশ্বাসবোৰ বা সেই প্ৰতিশ্ৰুতিবোৰ ৰূপায়িত নহ'ল তাৰপিছত এতিয়া নিৰ্বাচন আকৌ ভাষ্য সলনি কৰি নতুন নতুন আশ্বাস দিছে এই পানী যোগান আঁচনিৰ ক্ষেত্ৰত শাসক পক্ষৰ প্ৰাৰ্থীগৰাকীয়ে এইফালে বিৰোধীয়ে তীব্ৰ সমালোচনাৰে থকা সৰকা কৰিছে শাসক পক্ষ এই কাম কাজক আপোনাৰ পৰা মই সামগ্ৰিক পৰিৱেশটো জানিব বিচাৰিম নিশ্চয়কৈ ৰাজদীপ চাওক যে যিগৰাকী শাসক পক্ষৰ প্ৰাৰ্থী আছে তেওঁ কৈছে যে 2024ৰ ভিতৰত এই আঁচনিসমূহৰ জৰিয়তে গুৱাহাটীবাসীক বিশুদ্ধ খোৱা পানী যোগান ধৰিব প্ৰথমটো তেওঁলোকৰ কথা মই উল্লেখ কৰিব বিচাৰিছোঁ যে দক্ষিণ পূব যি পানী যোগান আঁচনি এই দক্ষিণ পূব পানী যোগান আঁচনি ফাণ্ডিং কৰিছিলে ADB অৰ্থাৎ এছিয়ান ডেভেলপমেণ্ট বেংকে যেতিয়া তেওঁলোকে ফাণ্ডিং কৰিছিলে কিন্তু সেই ফাণ্ডিং কৰাৰ পিছত কাম যিধৰণে হ'ব লাগিছিল তেনেধৰণে হোৱা নাই 2019 চনত তাৰ বাবে কিন্তু তেওঁলোকে এই কাম এৰি পেলাই গুচি যায় ADBয়ে এই কাম সম্পূৰ্ণৰূপে এৰি দিয়ে সেই যে 2019 চনত কাম এৰি দিলে তাৰ পিছৰ পৰা কিন্তু আজিলৈকে চৰকাৰে ফাণ্ডিং এজেঞ্চি বিচাৰিয়ে পোৱা নাই অৰ্থাৎ আজিলৈকে ফাণ্ডিং এজেঞ্চি বিচাৰি নোপোৱা এই প্ৰজেক্টটোৱে কেনেধৰণে 2024ৰ ভিতৰত পানী যোগান ধৰিব সেইটো আটাইতকৈ ডাঙৰ প্ৰশ্ন প্ৰথমটো প্ৰশ্ন দ্বিতীয়টো যদি আপুনি চাবলৈ যায় এই আঁচনিৰ জৰিয়তে কোৱা হৈছিল যে মাত্ৰ 6 বছৰৰ ভিতৰত সকলো কাম সম্পূৰ্ণ হ'ব আৰু সম্পূৰ্ণ হোৱাৰ পিছত গুৱাহাটীৰ বহু এটা বৃহৎ এলেকা নাৰেংগী নুনমাটি ভেটাপাৰা বিভিন্ন অঞ্চল তাৰ সমান্তৰালকৈ অন্যান্য ইয়াৰ দাঁতিকখৰীয়া যিসমূহ অঞ্চল আছে সেইসমূহত খোৱা পানী যোগান ধৰা হ'ব ছবি তেওঁলোকে 6 বছৰৰ ভিতৰত সম্পূৰ্ণ হৈ এইসমূহ লাভ কৰিব কিন্তু আচৰিত কথাটো যেতিয়া ADBয়ে এই কাম এৰি থৈ গৈছিল 2019 চনত তেতিয়ালৈকে মাত্ৰ 23% কামহে হৈছিল সম্পূৰ্ণ তাৰ সমান্তৰালকৈ এই যিটো প্ৰজেক্ট আছিলে এই যি বৃহৎ আঁচনি এই বৃহৎ আঁচনিৰ মূল ইয়াত আছিলে আপোনাৰ ৰিজাৰ্ভাৰৰ সংখ্যা 6টা কিন্তু সেই ৰিজাৰ্ভাৰৰ মাত্ৰ 3টাহে সম্পূৰ্ণ হ'ল আৰু সম্পূৰ্ণ হোৱা 3টা ৰিজাৰ্ভাৰৰ পৰা কিন্তু এতিয়ালৈকে পানী ৰাইজে ভালদৰে লাভ কৰিব পৰা নাই যদি আপুনি চাই তেতিয়াহ'লে দেখিব আমাৰ হাতত পৰা তথ্য অনুসৰি প্ৰায় 400ৰ পৰা 500 ঘৰ মানুহেহে ইয়াৰ পৰা পানী লাভ কৰিছে এই যিটো এটা বৃহৎ প্ৰজেক্ট এই বৃহৎ প্ৰজেক্ট কেৱল প্ৰজেক্টৰ নামত প্ৰজেক্ট হৈ থাকিল কিন্তু ইয়াৰ পৰা যিধৰণে আচলতে সুবিধা লাভ কৰিব লাগিছিল সেইধৰণৰ সুবিধা কিন্তু লাভ কৰা এতিয়ালৈকে নাই 2013-14 বৰ্ষত আৰম্ভ হোৱা এই কামটো এতিয়ালৈকে আচলতে সম্পূৰ্ণ কৰিব নোৱাৰিলে ইয়াৰ বহন ক্ষমতা আছিলে 98 MLD অৰ্থাৎ এই যি 6টা ৰিজাৰ্ভাৰ হ'ব লাগে সেই 6টা ৰিজাৰ্ভাৰৰ বহন ক্ষমতা হৈছিলে
98 MLD অর্থাৎ এই বহন ক্ষমতা যি ধরনে থাকিব কিন্তু সমান্তরালকৈ ইয়াৰ পৰা পানী ৰাইজে পাব লাগিব কিন্তু পানী জানো ৰাইজে আজি লৈকে পালে সেইটো আটাইতকৈ ডাঙৰ প্ৰশ্ন বিৰোধী পাৰ্টিগৰাকীয়ে ইতিমধ্যে তেওঁ সমালোচনা কৰিছে চৰকাৰক যে কংগ্ৰেছৰ দিনত আৰম্ভ হোৱা এই কামসমূহ বিজেপিয়ে অতি সোনকালে শেষ কৰিম বুলি কৈছিল 2022ৰ ভিতৰত পানী পূৰা সম্পূৰ্ণকৈ দিম বুলি কৈছিল মহানগৰবাসীক মন্ত্ৰীয়ে উল্লেখ কৰিছিল কিন্তু সেয়া সকলো ফটোকাৰ ফেন আজিলৈকে পানী দিয়াটো দূৰৰে কথা কোনো ধৰণৰ বিশেষ ব্যৱস্থাই গ্ৰহণ নকৰিলে এই যি প্ৰজেক্ট এই দক্ষিণ পূব পানী যোগান আঁচনি ইয়াৰ পৰা বিশেষকৈ নুনমাটি নাৰেঙ্গী বামুণি মৈদামৰ এটা অংশ বেলতলা বশিষ্ঠ ভেটাপাৰাৰ এটা অংশ খানাপাৰা ছয়মাইল ৰুক্মিণীগাঁও দিছপুৰৰ এটা অংশলৈ পানী যোগানৰ লক্ষ্য আছিলে কিন্তু সেই লক্ষ্য আজিলৈকে সম্পূৰ্ণ কৰাটো দূৰৰে কথা কোনো ধৰণৰ বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব নোৱাৰিলে আৰু ইয়াৰ কাৰণে ইমপ্লিমেণ্টিং যিটো বডি আছিলে সেইটো আসাম আৰ্বান ইনফ্ৰাষ্ট্ৰাকচাৰ ইনভেষ্টমেণ্ট প্ৰজেক্ট এই প্ৰজেক্টে ইমপ্লিমেণ্টিং কৰিছিলে গতিকে এই সকলো কাম যিধৰণে আচলতে হ'ব লাগিছিল সেই কাম আজিলৈকে হোৱা নাই আৰু এই এটা ৰিজাৰ্ভাৰত মই যিহেতু জ্যোতিনগৰত উপস্থিত আছোঁ এই ৰিজাৰ্ভাৰটোৰ মই সবিশেষ তথ্য সেইধৰণে দেখুৱাই আছোঁ যে এই ৰিজাৰ্ভাৰটোৰ বহন ক্ষমতা আছিলে 3.2 নিযুত লিটাৰ ইয়াত পানীৰ পৰিমাণ 3.2 নিযুত লিটাৰ আৰু এই প্ৰকল্পৰ ব্যয় আছিলে 33.91 কোটি টকা এছিয়ান ডেভেলপমেণ্ট বেংকে ইয়াৰ ফাণ্ডিং কৰিছিলে কিন্তু এই সকলোবোৰ আজিলৈকে কোনো ধৰণৰ ব্যৱস্থা কৰি যিধৰণে হ'ব লাগিছিল সেইসমূহ কিন্তু এতিয়ালৈকে হোৱা নাই তাৰ পৰিৱৰ্তে ৰাজদ্বীপ যদি আপুনি চাই নিৰ্বাচন আহিলে যিধৰণে নিৰ্বাচনী ইছ্যু কৰি এই পানী যোগান প্ৰকল্পসমূহৰ পৰা আচলতে নিৰ্বাচনী ইছ্যু কৰা হয় যে এই পানী যোগান প্ৰকল্পৰ জৰিয়তে মানুহক খোৱা পানী যোগান ধৰা হ'ব প্ৰতিগৰাকী ৰাজনৈতিক যিসকল প্ৰাৰ্থী থাকে তেওঁলোকে এইটোক ইছ্যু কৰে কিন্তু আজিলৈকে সেই ধৰণৰ সমস্যা কোনো প্ৰকাৰে সমাধান হোৱাৰ এতিয়ালৈকে বাট প্ৰশস্ত হোৱা নাই চাৰিটা যিহেতু আঁচনি আছে গুৱাহাটীৰ বৃহৎ চাৰিটা প্ৰকল্প আছে এই বৃহৎ প্ৰকল্পৰ জৰিয়তে সামগ্ৰিকভাৱে সমগ্ৰ গুৱাহাটীবাসীক বিশুদ্ধ খোৱাপানী যোগান ধৰিম বুলি কোৱা হৈছে আৰু যিসমূহ ডেডলাইন আছিলে সেই ডেডলাইনসমূহ এবাৰৰ পিছত এবাৰকৈ পাৰ হৈ গৈ আছে কিন্তু আজিলৈকে সেই সমস্যা সমাধান নহ'ল নিশ্চয়কৈ আজিলৈকে সেই সমস্যা সমাধান নাই হোৱা আৰু এতিয়া আকৌ আশ্বাস দিবলৈ আহিছে এইসকল প্ৰাৰ্থী আমি তাকেই আপোনাৰ জৰিয়তে দেখুৱাল আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰকৃততে কাৰ্যক্ষেত্ৰত কি হৈ আছে আৰু নেতাৰ মুখত কথাবোৰ বা কামবোৰৰ অগ্ৰগতি কি হৈ আছে আমি আপোনালোকক তাৰ সাদৃশ্যটো দেখুৱালোঁ।